আপোনালোক সকলোকে স্বাগত জনাইছোঁ মই ৰাজলেশন বৰুৱা মোৰ ইউটিউব চেনেলত। একচুৱেলি হ'ল কি মহামাৰী যি পৃথিৱীত হৈ আছে কৰোণা ভাইৰাছৰ কাৰণে যিটো মহামাৰী বৰ্তমান আমাৰ সমগ্ৰ পৃথিৱীত হৈ আছে সেই বিষয়ে আপোনালোকক কোৱাৰ কোনো প্ৰয়োজন নাই বুলি মই ভাবোঁ। আপোনালোক সকলোৱে এই বিষয়ে গম পাইছে কিন্তু এই ক্ষেত্ৰত দেখিছোঁ যে আমাৰ অসমৰ মানুহবিলাকে কিছুমান সজাগতা তেওঁলোকে অৱলম্বন কৰা নাই। আপোনালোক পুনৰবাৰ মই অনুৰোধ কৰিছোঁ আপোনালোকে চৰকাৰে যিবিলাক নীতি নিৰ্দেশনা দিছে সেইবিলাক আপোনালোকে উলংঘ কৰিবলৈ চেষ্টা নকৰিব। আপোনালোকৰ ভালৰ কাৰণে কৰা হৈছে, আপোনালোকে নিজেও ভালে থাকক আৰু আনকো ভালে ৰাখক আৰু নিজৰ আমাৰ দেশখনক ইটালী চাইনাৰ নিচিনা যি বিপদজনক পৰিৱেশ তেওঁলোক বৰ্তমান জীয়াই আছে যি মহামাৰী সেই তালৈ যাতে আমাৰ নেপায়গৈ ইমানতে যাতে সমাপ্ত হয় সেইটো কাৰণে আপোনালোকে সকলোৱে চেষ্টা কৰক। আৰু যিহেতু আজি জনতা কাৰ্ফিউ দিয়া হৈছে জনতা কাৰ্ফিউৰ জৰিয়তে যথেষ্টখিনি আমি যিটো আমাৰ চেইন ৰিয়েকশ্যন হৈ গৈ আছে সেই চেইন ৰিয়েকশ্যনডাল নাইকিয়া হ'ব, ভাং খাই যাব আৰু আমি ইয়াৰ পৰা আমি যথেষ্ট সোনকালে পৰিত্ৰাণ পাম বুলি আশা কৰিছোঁ আৰু সেইমতে আমি যথেষ্ট আগবাঢ়িছোঁ আৰু যথেষ্ট জনতাই এই ক্ষেত্ৰত আমাক সহায় সহযোগিতা কৰিছে বুলি আমি ভাবিছোঁ। ঠিক তেনেদৰে তো বৰ্তমানে হ'ল কি বন্ধুসকল, আজি বৰ্তমানে মই আছোঁ কলিকতাত। মোৰ দৰে অসমৰ বিভিন্ন সন্তান ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত বিহিচৰিত হৈ আছে নিজৰ কৰ্মসূত্ৰে নতুবা তেওঁলোকে নিজৰ শিক্ষাৰ্যৰ লগত জড়িত হৈ তেওঁলোকে বিভিন্ন ঠাইত থাকিব লগা হৈছে। ঠিক তেনেধৰণে আৰু ভাৰতৰ বাহিৰতো যথেষ্ট লোক আছে। বৰ্তমানে মই আজি ভাৰতৰ কথাই ক'ব বিচাৰোঁ আৰু বৰ্তমানে মোৰ লগত সম্পৰ্কত থকা যিমানবিলাক মোৰ বন্ধু বান্ধৱী মোৰ ভাইটি ভণ্টি সিহঁতৰ সৈতেও মই এটা কলেব ভিডিঅ' বনাম বুলি সিহঁতৰ লগত মই এটা কনচাল্ট কৰিছিলোঁ আৰু আজি সেই মৰ্মে আমি গোটেইখিনিয়ে নিজৰ নিজৰ ছিটুৱেশ্যনবিলাক নিজৰ যি ছিটুৱেশ্যনত ভাৰতৰ বিভিন্ন প্ৰান্তত তেওঁলোকে কি ধৰণে বৰ্তমানে কৰোণা ভাইৰাছৰ পৰা নিজকে বচাই ৰাখিছে আৰু কেনেকৈ সজাগ হৈ আছে ঠিক তেনেধৰণে সকলোৱে লগত লগ লাগি আমি এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিছিলোঁ। সেয়েহে আপোনালোকৰ ইয়াৰ জৰিয়তে কিছুমান মেছেজ তেওঁলোকৰ ভিউ কিছুমান আপোনালোকৰ সৈতে দাঙি ধৰিব বিচাৰিছোঁ আৰু এটা কথাই কওঁ, বিশেষ দীঘলীয়া নকৰোঁ, আপোনালোকে নিজে সজাগতা অৱলম্বন কৰক। সজাগতাখিনি যদি আমি অৱলম্বন কৰা হয় নিশ্চয় আমি জয়ী হ'ম। আৰু বেছি দীঘলীয়া নকৰোঁ, আহক তেওঁলোকৰ ভিউবিলাক আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। আশা কৰোঁ আপোনালোক সকলোকে উপকৃত হ'ব। পুনৰবাৰ কৈছোঁ, আপোনালোক নিজে সজাগ হওক, নিজে বাচক আৰু আনকো বচাওক। গাইজ, প্ৰিয়াংশু হিয়েৰ। সো কাৰেণ্টলি আই এম ইন মুম্বাই। সো আই উড এবাউট দিছ কৰোনা ভাইৰাছ, আই উড জাষ্ট ৰিকুৱেষ্ট ইউ গাইজ ওৱান থিং, দেট ডোণ্ট গেট টু মাছ ছ'চিয়েল, মিনছ ইফ ইউ কেন জাষ্ট ষ্টে ইন ইয়াৰ হোমছ এণ্ড জাষ্ট ফ'ল' দ্য গল্ফ ৰুলছ দেট দে হেভ মেড ফৰ আছ। Just because prevention is better than cure, of course. So, just stay safe. Hello India, good afternoon. I am from Mumbai. We all are know that we all are going through a very difficult time. And the only way to stop this coronavirus spread is by acting together. So, it's my humble request to everyone, please follow all the government instructions. Let's make it safe for us and for everyone else by self-isolation. So please stay at home, stay healthy, take care, thank you. Namaskar, মোৰ নাম ধৃতিমান বৰগোহাঁই। মই ৰসায়ন বিভাগৰ এজন গৱেষক ছাত্ৰ মিজোৰাম বিশ্ববিদ্যালয়ৰ। আৰু এই বৰ্তমান সময়ত COVID-19 নামৰ যিটো বেমাৰ নভেল কৰোণা ভাইৰাছৰ দ্বাৰা বিয়পি পৰিছে আৰু বিশ্বজুৰি যি ত্ৰাসৰ সৃষ্টি কৰিছে, যিহেতু ইয়াৰ এতিয়ালৈকে প্ৰতিষেধক আৱিষ্কাৰ হোৱা নাই, তো মোৰ আপোনালোকলৈ এটাই অনুৰোধ, আপোনালোকে মানৱ শৃংখলা হিউমেন চেইন এডাল ব্ৰেক কৰক। কালি যিদৰে এতিয়া পাৰ ডে নাম্বাৰ অফ ডেথছটো যিদৰে ইনক্ৰিজ হৈ গৈছে, সেয়া আপুনি এইটো ভাবি নল'ব যে ইটালীত মেডিকেল ছিষ্টেম বেয়া। ইটালী বিশ্বৰ ছেকেণ্ড ৰেংকিঙত আছে মেডিকেল ছিষ্টেমত, কিন্তু তথাপিও ইটালী একো কৰিব পৰা নাই। ইণ্ডিয়াৰ আপুনি অনুমানো কৰিব নোৱাৰে, ইণ্ডিয়াত 130 কোটি মানুহৰ এখন দেশত 1 লাখ ICU নাই চাগে। তেনেকুৱা এখন দেশত আপুনি এনেকুৱা এটা অৱস্থা হ'ব যে লাখ লাখ পেচেণ্ট বাহিৰত পৰি আছে, ভিতৰত চিকিৎসা সুবিধা নাপায়, বাহিৰতে মৰি গৈছে। তো সেই ভয়ংকৰ পৰিস্থিতিত নাহিবলৈ হ'লে মোৰ অনুৰোধ, আপোনালোকে নিজকে ছেপাৰেট কৰক, ছেল্ফ আইচলেশ্যনত ৰাখক, সকলোৱে কোৱাৰেণ্টাইন ফ'ল' কৰক। গভমেণ্টক আৰু ফ্ৰণ্টলাইনত কাম কৰা সকলো মানুহক আপোনালোকে উৎসাহ দিয়ক। হেল্ল' এভৰিৱান, সকলোকে নমস্কাৰ জনাইছোঁ। এজ ইউ অল নো দেট দ্য কাৰেণ্ট সিনেৰিঅ' ইজ ৰিয়েলি পেথেটিক and it's going worse day by day. The whole world is fighting against COVID-19, including India, which has taken the lives of at least 13,000 people across the globe and 3 lakhs infected. So you can understand the severity of this global pandemic. And the number is just growing day by day, and we have no control over that. We have no control over the nature. We have no control over the karma we did to nature now, and we are getting that back. Now, right now, I'm in Delhi. Now, it's not exactly Delhi, it's Noida, which comes under the Delhi NCR. Right now, it's in
144, it's under 144, which means that more than four people can't gather in a public place, and it's a crime. People are just stuck inside their houses. We're stuck inside four concrete walls. Last, I just want to say, keep yourself healthy. Eat healthy foods as much as possible. Drink water as much as possible. Keep yourself inside your houses. Together we have to fight against this COVID-19. And being an Indian citizen, we have to follow what government has directed us. And we have to follow the Janta curfew. Be safe, be healthy. Hello friends, मैं हेम सिंह बोल रहा हिमाचल से, किन्नौर डिस्ट्रिक्ट में पड़ता है ये ना, ये भरंग गाँव है, ठीक है। आपको मालूम है कोरोना वजह से हमारे यहाँ पे क्या दयनीय स्थिति चली हुई है, सभी लोग डरे हुए, हमारे जो किन्नौर के वासी है ना, मैक्सिमम लोग डरे कि क्या है, क्या होगा, क्या होगा। वैसे आप लोग को पता है आज मोदी जी ने हमारे यहाँ पे इसके चलते कर्फ्यू लगाए हैं, तो शहरों में तो है ही है कर्फ्यू, हमारे गांव में भी कर्फ्यू देख सकते हैं। हमारे गांव में सुनसान पड़ा हुआ है, बिल्कुल ही कोई नहीं हमारे यहाँ पे, आप लोग देख सकते हैं, रुको मैं आपको दिखाता हूँ कि बिल्कुल सुनसान पड़ा है हमारा गांव की, सुनसान पड़ा हुआ है। ये रास्ता ना कोई है, ना ये हमारा मोहल्ला है, यहाँ पे मैक्सिमम लोग होते बट कोई है नहीं अभी यहाँ पे, सब मैक्सिमम लोग घर में है। मेरी फैमिली भी कोई नहीं है बाहर, मेरी फैमिली सारे घर में पड़े हुए, आज गर्मी है, सभी मैक्सिमम सोए हुए बिस्तरों पे अपने अपने, देख सकते हो कोई नहीं है। मेरा नाम दीपजी गोगोई, मैं मिजोरम यूनिवर्सिटी मास्टर्स कोई आसो। हमें सकते जानूँ जो कोरोना भाईरासर कारण जी भयंकर परिस्थिति सृष्टि गोटे विश्वते इतना 3 লাখতকৈ অধিক ব্যক্তি আক্রান্ত হৈছে, তাৰে 13,000 ব্যক্তি মৃত্যু হৈছে। মৃত্যুসংখ্যা হাৰ চাইনা আৰু ইটালীত মৃত্যুসংখ্যা হাৰ বাঢ়ি গৈছে, ঠিক তেনেদৰে ভাৰততো 5 ব্যক্তিৰ মৃত্যু হৈছে। যাতে ভাৰতত যাতে চাইনা আৰু ইটালীৰ দৰে পৰিস্থিতি নহয়, তাৰ বাবে মই অসম ৰাজ্যক অনুৰোধ কৰিছোঁ যে পৰাপক্ষত আপোনালোকে জনবল স্থানলৈকৈ নাযায় যেন, আৰু যিমান পাৰে যদি ৰোগৰ লক্ষণসমূহ দেখা দিয়ে ডাক্তৰৰ পৰামৰ্শ লৈ যেন। হাই, মই মৃগাংক, মই ইটানগৰত থাকোঁ। ইটানগৰত কোনো কৰোণা ভাইৰাছৰ পজিটিভ কেছেছ অহা নাই যদিও ইয়াৰ জনসাধাৰণ সম্পূৰ্ণৰূপে সজাগ আৰু সচেতন হৈ পৰা দেখিবলৈ পোৱা গৈছে। আজি জনতা কাৰ্ফিউৰ দিনটোত কোনো লোক ইয়াৰ ৰাস্তা ঘাটত ওলাই অহা নাই। ময়ো অলপ সময় আগতে চাদৰ পৰা লক্ষ্য কৰিলোঁ যে ৰাস্তা ঘাট সম্পূৰ্ণৰূপে খালী পৰি আছে। আৰু আপোনালোকো নিজৰ নিজৰ ঠাইত য'তেই আছে নিজে সাৱধানে থাকক, আৰু অযথা ৰাস্তাই ঘাটে ঘূৰি নুফুৰিব, আৰু সাৱধান হওক, নিজেও বাচক আৰু আনকো বচাই ৰাখক। মই কিছু দৃশ্যাংশ দেখাইছোঁ ইটানগৰ ৰাজপথৰ।